নমস্কাৰ বন্ধুসকল, আজি আমি আলোচনা কৰিম যে আপোনালোকৰ মোবাইলত থকা এপছসমূহ বা গেমছসমূহ আপোনালোকে পিচি বা কম্পিউটাৰত কেনেদৰে এবোৰ চলাব পাৰিব। বলক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। তাৰ বাবে আপোনালোকে এটা ছফ্টৱেৰ ডাউনলোড কৰি ল'ব লাগিব গুগলৰ পৰা। এপ ছফ্টৱেৰটোৰ নাম হৈছে ব্লুষ্টেক্স আৰু আপোনালোকে ইয়াৰ পেইড ভাৰ্চনো আছে বা ফ্ৰী ভাৰ্চনো আছে। আপোনালোকে ফ্ৰী ভাৰ্চনটো ডাউনলোড কৰি ল'ব পাৰিব। আপোনালোকে এপ ছফ্টৱেৰটো ডাউনলোড কৰি তাক কম্পিউটাৰ বা লেপটপত ইনষ্টল কৰি ল'ব। ইনষ্টল কৰাৰ লগে পিছত আপোনালোকে ছফ্টৱেৰটো অ'পেন কৰি ল'ব। অ'পেন কৰাৰ পিছত তাত আকৌ আপোনালোকে যিবোৰ মোবাইলৰ এপছ আছে বা গেমছ আছে সেইসমূহ তাত আপোনালোকে ইনষ্টল কৰিব পাৰিব সেই ব্লুষ্টেক্সটোৰ ছফ্টৱেৰটোৰ জৰিয়তে। আৰু আপোনালোকে বিভিন্ন ধৰণৰ মোবাইলৰ এপছসমূহ বা গেমছসমূহ তাত চলাব পাৰিব। গতিকেলৈ এইটোৱে আছিলে আজিৰ ভিডিঅ'টোত ক'বলগীয়া কথাখিনি। যদি ভিডিঅ'টো ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব। থেংক ইউ।